তীব্র উৎকণ্ঠার শেষ হল। ঘরলৈ ঘুরি আহিল নাইজেরিয়াত পণবন্দী বর্ণালী। অবশেষত উৎকণ্ঠার অবসান ঘটিল। নিজ ঘরত আহি উপস্থিত হলহি বক্সার বর্ণালী বৰুৱা শইকীয়া। ভারত সরকারের তৎপরতাত উদ্ধার করা হল বক্সার বর্ণালী বৰুৱা শইকীয়াক নাইজেরিয়ার। বর্ণালী নাইজেরিয়ালে গৈছিল ফুৰিবলৈ আৰু দুবছৰ পূৰ্বে গুৱাহাটী মহানগৰীতে চিনাকি হৈছিল কিং নামৰ এগৰাকী যুৱকৰ সৈতে। প্ৰায় ছমাহৰ পূৰ্বে কিঙৰ সৈতে হৈছিল তেওঁৰ বন্ধুত্ব। কিন্তু নাইজেৰিয়ালৈ যোৱা বৰ্ণালীয়ে ভবা নাছিল যে তেওঁ এক ভয়ংকৰ পৰিস্থিতিৰ সৈতে মুখামুখি হ'ব। মই প্ৰথম গৈ কিনি প্ৰথম ঠিকেই আছিলে, এয়াৰপৰ্টৰ পৰা সিহঁতি ৰিচিভ কৰিছে, কৰি কিনি হোটেলত গৈ কিনি ৰাখিছে। ৰখাৰ পিছত কি হৈছে, মোক মানে বাহিৰত ওলাই যাব নিদিয়ে, মানে কোনে ওলাই যাব দিয়া নাছিলে। হোটেলৰ মানুহখিনিয়ে ইনফৰ্মেশ্যন দি দিয়ে, মানে বাহিৰলৈ গ'লে মেলিলে ৰুমটোৰ ভিতৰতে সোমাই থাকিব দিছে। মই কোনো এপ্লাইয়ে কৰা নাছিলোঁ, মানে নাইজেৰিয়াৰ কাৰণে ভিছা মই বিচাৰিছিলোঁ ইউ এছ যাবৰ কাৰণে। তো ইউ এছ যাবৰ কাৰণে তো লাষ্ট মমেণ্টত সিহঁতি মোক যেতিয়া ভিছাটো দিছে তেতিয়া মই চক হৈছোঁ। মই তেতিয়া মানে কি যাবতো মন নাই না দেখি সেইটো জেগালৈ। তেতিয়া এওঁ ক'লে পইচাটোতো আমি পইচাটোতো গ'লেই, টিকেটৰ ইমানখিনি পইচা, যদি তুমি ভাবা তেতিয়া যাই চোৱা, যদি মানে কি তোমাৰ কথা, তেনেকৈ মোক ক'লে। বৰ্ণালী বৰুৱা শইকীয়া অসমৰ এগৰাকী মহিলা বক্সাৰ। বৰ্ণালীক নাইজেৰিয়াত পণবন্দী কৰি ৰাখিছিল তেওঁৰ এই স্বামীৰ এক নাইজেৰিয়ান বন্ধুৱে। অসমৰ খেলুৱৈ তথা শৰীৰ চৰ্চাবিদ বৰ্ণালী 28 অক্টোবৰত গৈছিল নাইজেৰিয়ালৈ। নাইজেৰিয়া বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই কিং নামৰ এগৰাকী যুৱকে বৰ্ণালীৰ নথি পত্ৰ, তেওঁৰ পাছপৰ্ট, তেওঁৰ ভিছা, নগদ ধন সকলো কাঢ়ি লৈ লৈছিল আৰু এখন হোটেলত বন্দী কৰি ৰাখিছিল। সেই হোটেলখনৰ পৰা আন এটা ৰুমলৈ, আন এটা ঘৰলৈ বৰ্ণালী লৈ গৈছিল আৰু বহুদিন ধৰি তেওঁক তেনেদৰে অত্যাচাৰ চলোৱা হ'ল আৰু লগতে বৰ্ণালীৰ পৰিয়ালবৰ্গক মুক্তিপণ বিচৰা হ'ল, অৰ্থাৎ ধন দাবী কৰিলে কিং নামৰ এইগৰাকী যুৱকে। কিং নামৰ এইটো নাইজেৰিয়ান প্ৰবঞ্চকেই পণবন্দী কৰিছিল বৰ্ণালীক আৰু তাৰ পিছতেই বৰ্ণালীৰ স্বামীলৈ দিছিল ধন দাবীৰ ভাবুকি। যেতিয়া বৰ্ণালীয়ে ভিডিঅ' কলৰ জৰিয়তে তেওঁৰ স্বামীৰ সৈতে বাৰ্তালাপ কৰিছিল সেই সময়ছোৱাতেই কিঙে ধন দাবী কৰিছিল বৰ্ণালীৰ স্বামীক। বৰ্ণালীৰ স্বামী অসহায় হৈ পৰিছিল আৰু বৰ্ণালীৰ স্বামী তেতিয়া ততাতৈয়াকৈ আৰক্ষীৰ কাষ চাপিছিল। আৰক্ষীৰ কাষ চাপি তেওঁ সমগ্ৰ ঘটনা বিৱৰি কৈছিল, লগতে ভাৰত চৰকাৰকো তেওঁ আহ্বান জনাইছিল বৰ্ণালীক নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰি আনিবলৈ। অৱশেষত দীৰ্ঘদিনীয়া চেষ্টাৰ অন্তত 20 দিনীয়া যি উৎকণ্ঠা আছিল সেই উৎকণ্ঠাৰ অৱসান ঘটিল আৰু অৱশেষত বৰ্ণালী বৰুৱা শইকীয়া নিজৰ ঘৰত আহি উপস্থিত হৈছেহি। বৰ্তমান তেওঁ সুস্থ অৱস্থাতে আছে বুলি জনাইছে বৰ্ণালীয়ে। সিহঁতি মোক কমপ্লিটলি মানে পইচাৰ কাৰণে ডিমাণ্ড, পইচাৰ কাৰণে মেইনলি পইচা সিহঁতৰ টাৰ্গেটটো, পইচাৰ কাৰণে মানে বন্ধ কৰি ৰাখিছিলে, দিয়া নাছিলে। খোৱাটো মোক ফাৰ্ষ্ট যেতিয়া মই হোটেলত আছিলোঁ দুদিন মুঠতে সিহঁতি যেতিয়া মোক খানাটো দি তেতিয়া খাব দিছিলে, বাট পাছপৰ্ট আৰু ভিছা যেতিয়া লৈ লৈছিলে, লৈ লোৱাৰ পিছৰ পৰা সিহঁতি মোক বেলেগ এটা এপাৰ্টমেণ্টত শ্বিফ্ট কৰি দিছিলে, শ্বিফ্ট কৰি দিয়া তাৰপিছত টোটেলি খানা বন্ধ কৰি দিছিলে। মানে গম পালে নে, প্ৰথম অৱস্থাত সিহঁতি মোক কৈছে যে পাছপৰ্ট আৰু ভিছাটো আমাৰ হাতত থব লাগে। কিঙৰ লগত মোৰ কোনো চিনাকিয়ে নাই, মই কিঙক চিনিয়ে নাপাওঁ, সেইটো কোন পাৰ্চন কি হয় মই চিনি নাপাওঁ। এটা মিছা মেছেজ গৈ আছে কিঙক, মই জানো কিবা কৰোঁ কিঙক, একচুৱেলি মই নাজানো, মোৰ হাজবেণ্ড জানে। পুৰা মেণ্টেলিটো পুৰা ডিষ্টাৰ্ব কৰিছে, কিন্তু শাৰীৰিকভাৱে মোক গতিয়াই দিছিলে, ঠেলা মাৰি কৈছে তইতো যাব নোৱাৰ, ইয়াৰ তোক এৰি নিদিওঁ এনেকে, আৰু পুৰা হাই হৈ গৈছে, মানে পুৰা ভইচ এইটো ৰুমৰ পৰা বাহিৰলৈ নাহিবি। মই যেতিয়া পানী খাবলৈ যাবলৈ ওলাইছো তেতিয়া সিহঁতি দৰ্জাটো খুলি কিনি বাহিৰত যাবলৈ ওলাইছো, তেতিয়া ঠেলা মাৰি কিনি সোমাই দিছে। বুধবাৰে অৱশেষত ঘৰলৈ ঘূৰি আহিল বৰ্ণালী। বৰ্ণালী উভতি অহাৰ পিছত এতিয়া স্বস্তিৰ উশাহ লৈছে বৰ্ণালীৰ পৰিয়ালেও। হিৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।